ৰখি আছো ৰৈ পিনালে চাবলৈ দাদাই কৈ গৈছিলে ৰৈ পিনালে সকলোৱে চাব বুলি আমি কিন্তু জুবিন দাক যে হেৰুৱাই কেনে ৰৈ পিনালে চাম সেইটো কেতিয়া ভবা নাছিলো আমাক জাষ্টিচ লাগিব যেনেকে হলেও লাগিব আমি কালি ৰাতি সোণাপুৰৰ পৰা আহিছোগে গৈ পেলাই জুবিন দাক কৈ আহিছো আমি নিশ্চয় ৰৈ পিনালে চাব অনুৰোধ কৰিছিলো চবকে ৰৈ পিনালে চাবলৈ আজি স্ক্ৰীণত দেখি কি হ'ব নাজানো কিন্তু বহুত বেয়া লাগিছে মনটো আমি জুবিন দাক এনেকে হেৰুৱাম আমি কেতিয়া ভবা নাছিলো জুবিন দাক এনেকে চাম বুলি কেতিয়া অনুভৱ কৰা নাছিলো আমি সৰু মানুহ বেলেগ একো বুজি নাপাওঁ ৰাজনীতিও বুজি নাপাওঁ একো বুজি নাপাওঁ কিন্তু আমি এটাই জানো জুবিন দাৰ লগত যদি বেয়া হৈছে তেনেহ'লে আমাক জাষ্টিচ লাগে আৰু জাষ্টিচ আমাৰ CM ছাৰে দিবই লাগিব বিশেষকৈ মোক জুবিন দাক লাগে প্ৰতিজন দৰ্শক যিসকল বহুত ভাল লাগিলে তেখেত মানে মৃত্যু হৈছে বুলি আমাৰ মনলৈ অহা নাই জীয়াই থাকক অমৰ হওক তেওঁ আৰু জাষ্টিচ লাগে তেখেতৰ ওপৰত আমি সেইটোৱে বিচাৰিছোঁ ন্যায় লাগে মই পাজুলত আছোঁ মুঠতে একচুৱেলি ইমান দিন মই 19 ছেপ্টেম্বৰৰ পৰা আজিলৈকে মই এতিয়া কি হৈ আছোঁ মই এতিয়াও মানে ৰিয়েলিটি ফেচ কৰিব পৰা নাই মানে সেইটোৱে আৰু আপোনালোকেও চাওক আৰু কোৱা মনত নাই চিনেমাখন একো এতিয়া একচুৱেলি কোৱা এতিয়া একচুৱেলি পৰিৱেশে নাই এনেকুৱা যে তাৰমানে চিনেমাখনে ইমানে আৱেগিক কৰিছে আধা চাই পেলাই ওলাই আহিব লগা হৈছে মইতো পূৰাই চাইছোঁ কিন্তু এনেকুৱাও যে হ'ব পাৰে মানে সপোনতো ভবাও নাছিলোঁ আৰু তাকে সঁচাকৈ ভগৱান পুৰুষ আমি একচুৱেলি সৌভাগ্যৱান যে জুবিনদাৰ সেই একে জুবিনদাৰ জন্ম হোৱা এই প্ৰজন্মত যে আমি জন্ম লৈছোঁ আমি সৌভাগ্য আমি অসমবাসী সৌভাগ্য